ছটা বজাৰ আগে আগে উঠি দিওঁ আৰু বাকী গোটেই মই ফ্ৰেছ চ্ৰেছ হৈ পেলাই মই ছটা বিছ মিনিট মানে ওলাই দিওঁ। খোজকাঢ়িটো আহিলে এতিয়া তাৰপিছৰ পৰ্যায়ে কি কৰোঁ? তাৰপিছত মই অকণমান মানে ফ্ৰী হেণ্ড কৰিব লাইট এক্সাৰচাইজ কৰোঁ বা আপুনি ফ্ৰী হেণ্ড কৰোঁ বা পুছ আপ কৰোঁ তাৰপিছত প্ৰাণায়াম কৰোঁ। কি কৰে পুছ আপ? সামাজিক মাধ্যমটো অকল যে মোৰ দলৰ মানুহ চাব সেইটো নহয়, বিৰোধী মানুহ থাকে এইবোৰে কয় আকৌ যে আমি দৌৰি থকা কাম নাইকিয়া মন্ত্ৰী, আপুনি ব্যায়াম মন্ত্ৰী হওক বোলে। মোক সৰ্বানন্দ সোণোৱালে সন্দেহ কৰে হিমন্ত বিশ্ব শৰ্মাৰ মানে ক্লজ বুলি, আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰে সন্দেহ কৰে মোক সৰ্বানন্দ সোণোৱাল ক্লজ বুলি, আৰু সেইটো মোৰ কেডি। আপুনিতো বেছিকেলি সাংবাদিকো আছিলে, সাংবাদিক আছিলে, অধ্যাপকো আছিলে, হয়, আৰু এতিয়া ৰাজনীতি কৰে, এতিয়া ৰাজনীতি কৰোঁ। মনটো ক'ত? মনটো বেছি বৰ কৃষিতে আছে। অসমত যদি কালি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নাথাকে তেতিয়াহ'লে বিজেপিৰ ভোট কমি যাব নাই? শনিবাৰে নিশা 7:50 বজাত।